নমস্কাৰ। জীৱন ৰেখা চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, হিন্দু ধৰ্মত সূৰ্যদেৱ জীৱন দাতা মনা যায়। সূৰ্যদেৱ নহ'লে কোনো প্ৰাণীয়ে জীয়াই থাকিব নোৱাৰে। মান সন্মান সৌভাগ্য বৃদ্ধি কৰা এই সূৰ্যদেৱে প্ৰত্যেক দিনাই দৰ্শন দিয়ে। এই সূৰ্য উদয় হোৱা আৰু অস্ত যোৱাৰ এই দুটা সময়, এই দুটা বেলা শাস্ত্ৰত বহুতো মহত্ব দিয়া হৈছে, বহুত মহত্বপূৰ্ণ মনা যায়। সেয়েহে এই দুটা সময়ত কিছুমান কৰ্ম কৰাটো একেবাৰে অশুভ, হানিকাৰক হয়। বিশেষকৈ সূৰ্য অস্ত যোৱাৰ সময়ত এনে কাৰ্য কৰাটো বহুত অশুভ মনা যায়। মনা যায় সন্ধ্যা সময়ত যেতিয়া দুইটা বেলা সংযোগ হয়, মানে দুইটা সময় মিলন হয়, তেতিয়া যদি কোনো ব্যক্তিয়ে এনে কৰ্ম কৰে তেন্তে সেইখন ঘৰত আৰ্থিক সমস্যা সদায়ে থাকিব। সদায়ে টকা পইচাৰ অপব্যয় হোৱা দেখা যায়, হানি হয় বুলি জ্যোতিষ শাস্ত্ৰত উল্লেখ আছে। এনে কি কাৰ্য আছে সূৰ্য অস্ত যোৱাৰ সময়ত কৰিব নালাগে? বন্ধু বান্ধৱীসকল, আমাৰ হিন্দু ধৰ্মৰ সকলো ঘৰতেতো তুলসী গছ নিশ্চয় আছে। তুলসী গছ থাকিব লাগে, বহুত উপকাৰী গছ। তুলসী গছ থাকিব লাগেই, সদায় পুৱা তুলসীক জল অৰ্পণো কৰিব লাগে। কিন্তু সূৰ্য অস্ত যোৱাৰ পাছত কিন্তু পানী কেতিয়াও দিব নালাগে, তাত পাতো ছিঙিব নালাগে, ভুলতো নিদিব, আৰু তুলসী গছক স্পৰ্শই কৰিব নাপায়। মা লক্ষ্মী ৰুষ্ট হয় বুলি মনা যায়, ফলত ধনৰ হানি হোৱাও দেখা যায় ঘৰখনত। সন্ধ্যাৰ সময়ত অশুভ নাপায় আৰু সেই সন্ধ্যাৰ সময়ত শুবও নাপায়। টোপনি যোৱাটো সূৰ্য অস্ত যোৱাৰ সময়ত অশুভ, একেবাৰে অশুভ। খাবও নাপায়, অন্ন গ্ৰহণ কৰিব নাপায় সেই সময়ত। এই সময়ত খোৱা বোৱা আৰু শোৱাটো শাস্ত্ৰমতে বৰ্জনীয়। ব্যক্তিজন ৰুগীয়া হয় বুলি মনা যায়। ৰুগীয়া হোৱা মানেই ঘৰখনৰ টকা পইচা হানি খোৱা। সূৰ্য অস্ত যোৱাৰ সময়ত ঘৰত ঝাৰু দিয়াটো অশুভ। এই সময়ত ঘৰ চাফা কৰা, ঝাৰু দিয়াটো মানে ঘৰ সৰাটো ঘৰখনৰ কাৰণে অতি বেয়া। ঘৰলৈ নকাৰাত্মক শক্তি জাগ্ৰত হয় বুলি মনা যায়। ঘৰলৈ অহা সৌভাগ্যবোৰ নাশ হৈ যায়। সূৰ্য উদয়ৰ সময়ত ঘৰ সাৰিলে যিমান শুভ হয়, যিমান ভাল, সূৰ্য অস্ত যোৱাৰ সময়ত সম্পূৰ্ণ ওলোটা। অস্ত যোৱাৰ সময়ত ঘৰ সাৰিলে সিমানেই অশুভ। ঘৰলৈ দৰিদ্ৰতাই বাস কৰে। যদি কিবা কাৰণত চাফা কৰিবলৈ বাধ্য হ'ব লগা হয় তেন্তে কাপোৰৰ দ্বাৰাহে চাফা কৰিব লাগে, ঘৰত ঝাৰুডালে সাৰিব নালাগে। বন্ধু বান্ধৱীসকল, এনে বহুত কৰ্ম আছে যিবিলাক সূৰ্য অস্ত যোৱাৰ পাছত কেতিয়াও কৰিব নালাগে, ভুলতো কৰিব নালাগে। মই এনেধৰণৰ ভিডিঅ' আৰু দিম। আপোনালোকে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি থ'ব যদিহে কৰা নাই, আৰু ইয়াৰ বিষয়ে উল্লেখো কৰিম। কিন্তু সূৰ্য অস্ত যোৱাৰ পাছত কিছুমান বস্তু কেতিয়াও আনক দিব নালাগে, মানে আপোনাৰ ঘৰৰ পৰা ওলাই যাব নালাগে, যেনে গাখীৰ, দৈ, টকা পইচা ইত্যাদিবিলাক। ভিডিঅ'টোৱে কিছু উপকৃত কৰিব বুলি আশা কৰিলোঁ। নমস্কাৰ।